বিগত চাৰিটা দশক নিখুঁত অভিনয়ৰে নাট্যপ্ৰেমী ৰাইজৰ হৃদয় চিনি অহা ভ্ৰাম্যমান চকটৰ বলিষ্ঠ অভিনেতা প্ৰাঞ্চি দাসে অৱশেষত হাৰ মানিলে নিয়তিৰ ওচৰত। ব্ৰেইন ষ্ট্ৰকত আক্ৰান্ত হৈ বিগত কিছুদিনৰ পৰা মেট্ৰ হাস্পতালত চিকিৎসাধীন হৈ আছিল বিশিষ্ট অভিনেতাগৰাকী। আজি পুৱা প্ৰায় 10 বজাত গুৱাহাটী মেট্ৰ হাস্পতালত চিকিৎসাধীন অৱস্থাত শেষ নিশ্বাস ত্যাগ কৰে অভিনেতাগৰাকীয়ে। অভিনেতা প্ৰাঞ্চি দাসৰ ভ্ৰাম্যমান থিয়েটাৰৰ এগৰাকী অতি জনপ্ৰিয় অভিনেতাৰূপে দৰ্শকৰ বিপুল সমাদৰ লাভ কৰিছিল। উল্লেখযোগ্য যে কেইদিনমান পূৰ্বে সূৰ্য থিয়েটাৰৰ পৰাশনাথৰ প্ৰেয়সী শীৰ্ষক নাটখন অভিনয় কৰি থাকোঁতে মঞ্চত ঢলি পৰিছিল। অভিনেতাগৰাকীক লগে লগে হাত শিঙি মাৰি অসামৰিক চিকিৎসালয়লৈ লৈ যোৱা হয়। পিছত উন্নত চিকিৎসাৰ বাবে শিল্পীগৰাকীক গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছিল আৰু মেট্ৰ হাস্পতালত ICU চিকিৎসাধীন হৈ আছিল। ব্ৰেইন ষ্ট্ৰকত আক্ৰান্ত অভিনেতাগৰাকীয়ে অৱশেষত মৃত্যুক আঁকোৱালি ল'লে। তেওঁৰ মৃত্যুত অসমৰ সাংস্কৃতিক জগতখনে গভীৰ শোক প্ৰকাশ কৰিছে। নিউজ ডেস্ক ৰিপৰ্টাৰ ৰেগনেট নিউজ।